নমস্কাৰ বন্ধু বান্ধৱীসকল, মই প্ৰণীতাই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। আপোনালোকে এনেকুৱা কুৰকুৰীয়া ক্ৰাঞ্চি ভেন্দি ফ্ৰাই বনাব বিচাৰে নেকি? তেনেহ'লে বলক আমি ভিডিঅ'টো চাওঁ। প্ৰথমতে আমি ভেন্দিকেইটা অকণমান ধুই শুকাই লৈছোঁ। তাৰপিছত আপোনালোকে সৰু সৰু সাইজত এনেকৈ ভেন্দিকেইটা কাটি ল'ব। এয়া মই ভেন্দিখিনি কাটি লৈছোঁ। কাটি লোৱা ভেন্দিখিনিত আপোনালোকে নিমখ, হালধি আৰু ৰেড চিলি পৰিমাণ অনুযায়ী এনেকৈ আপোনালোকে ল'ব। এইখিনি আপোনালোকে ভালকৈ মিক্স কৰি ল'ব। মিক্স কৰাৰ পাছত আপোনালোকে 5 মিনিটমান ৰাখি থ'ব এনেকৈ। এয়া আমি 5 মিনিটমান ৰখাৰ পাছত এতিয়া ইয়াত আমি ইয়াত বেচন 2 চামুচ, তাৰপিছত পিঠাগুড়ি 1 চামুচ ইয়াত এড কৰি দিম। এইখিনি আপোনালোকে চালনীৰে ভালকৈ এনেকৈ চালি ল'ব। তাৰপিছত ভালকৈ মিক্স কৰি ল'ব গোটেইখিনি। এতিয়া আমি ৰিফাইনত এনেকৈ ফ্ৰাই কৰিম গোটেইখিনি। আপোনালোকে ভিডিঅ'টি চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাবচোন। আৰু ভিডিঅ'টিত এটা লাইক কৰিব আৰু আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ধন্যবাদ।